ঈশ্বৰে আপোনাৰ বাবে সজাই ৰখা অদৃষ্ট অভিজ্ঞতা আপুনি লাভ কৰিছেনে? আকৌ এবাৰ থকাৰ বাবে ধন্যবাদ, য'ত আপোনালোকক শিকাই আছো কেনেকৈ জীৱনৰ প্ৰত্যেকটো দিন উপভোগ কৰিব লাগে। বেয়া অভ্যাস আৰু পাপে আমাক নিয়ন্ত্ৰণ কৰিব নালাগে। আজিয়ে আমি ভাল অভ্যাস বিকশিত কৰিবলৈ আৰম্ভ কৰিব পাৰোঁ। অনুগ্ৰহ কৰি আমাৰ সৈতে থাকক আৰু আমি এই ভাল অভ্যাস বিকশিত কৰাৰ বিষয়টোৰ ওপৰত কৈ থকাৰ সময়ত পাপৰ বিষয়ে কি কয়, কিয় আমাৰ ইমান কঠিন সময় আহে, কিয় আমি আকৌ জন্ম লওঁ আৰু কেতিয়াও আমি কঠিন সময়ৰ মুখামুখি হ'ব লগা হয় আৰু এইবোৰ আমাৰ ওপৰত ওলমি থাকে। বাৰু, আমি এটা প্ৰক্ৰিয়াত আছোঁ আৰু এইবোৰ আমাৰ প্ৰাতৰাই পঠাবলৈ অলপ সময় লাগে আৰু এই বিষয়ে কোনো সন্দেহ নাই। মই ভাবোঁ ইয়াৰ বাবে বহুতৰ ভিতৰত এটা কাৰণ হ'ল জ্ঞানৰ অভাৱ। বা বেলখনি ৰমীয়াবিলাকৰ প্ৰতিপত্ৰ 6:2 কৈছে, পাপৰ সম্বন্ধে মৰা যি আমি তাত আৰু কেনেকৈ জীয়াই থাকিম, নতুবা আমি যিমান লোক যীশুখ্ৰীষ্টৰ উদ্দেশ্যে বাপ্তাইজিত হ'লো সকলোৱে যে তেওঁৰ মৃত্যুৰ উদ্দেশ্যেহে বাপ্তাইজিত হ'লো। বাইবেলে কৈছে আপুনি পাপৰ প্ৰতি মৃত আৰু আপুনি জানে এইটোৱে কি বুজায়। আপোনাৰ তাৰ সৈতে কোনো সম্বন্ধ নাই ইয়াৰ পাছত। আপুনি যেতিয়া কিবা তাৰ প্ৰতি মৃত হয় এইটোৱে বুজায় আপুনি একো কৰিব নিবিচাৰে আৰু আপুনি জানেনে কি সত্য কথাটো। এই ক্ষেত্ৰত হ'ল আপোনাৰ গভীৰ অন্তৰত আপুনি পাপৰ প্ৰতি মৃত আৰু আপুনি ক্ৰছডালতে মৰিছিল যেতিয়া তেখেত মৰিছিল। আপোনাক পুতি পেলোৱা হৈছিল যেতিয়া তেখেতক পুতিছিল, কিন্তু আপোনাৰ এই উঠাই অনা হৈছিলে যেতিয়া তেখেতক উঠাই অনা হৈছিল। আৰু বাইবেলখনে কয় আপোনাক এটা নতুন জীৱনলৈ উঠাই অনা হৈছিলে আৰু আপোনাক পাপৰ পৰা মুক্ত কৰা হৈছিলে। আপুনি কয় যদি মই ইয়াৰ পৰা মুক্ত তেতিয়াহ'লে মই কিয় ইয়াৰ দাসত্বত আছো। ঠিক আছে, আন এটা ধৰ্মলিপিৰ ফালে চোৱা যাওক, বাদ দিয়ক। এতিয়া সময় অলপ লয় আৰু মই ৰমীয়াবিলাকৰ প্ৰতিপত্ৰ 6 কিমানবাৰ অধ্যয়ন কৰিছিলোঁ যে মই ভাবিছিলোঁ মোৰ চকুৰ মণি ওলাই আহিব আৰু কেইবাবছৰ আগতে ইয়াক বুজি পাবলৈ চেষ্টা কৰোঁতে। বাৰু, যদি মই পাপৰ প্ৰতিমৃত তেতিয়াহ'লে কিয় মই তেতিয়াও প্ৰত্যেকবাৰ কাৰোবাৰ মনটো ভাঙি পেলাব বিচাৰোঁ। মই নিশ্চয়কৈ বহুত মৃত বুলি অনুভৱ নহয়, মই খুব বেছি অনুভৱ কৰোঁ আৰু মই বুজনিটো লোৱাৰ প্ৰয়োজন যে ই আমাৰ ভিতৰত যি আছে সেইখিনিৰ পৰা কথা কৈছে আৰু এই পবিত্ৰ আত্মাই যদি আমি তাক কৰিবলৈ দিম সি আমাৰ বাহ্যিক ৰূপত উলিয়াই আনিবলৈ সহায় কৰিব। কিন্তু যেতিয়া আপুনি কিবা এটা কৰি আছে ই সহজ নহয়, কাৰণ আপুনি এইটো কৰি আছে আৰু আপুনি তাক বিকশিত কৰি আছে, আপুনি এটা নতুন অভ্যাস বনাই আছে, আপুনি এটা নতুন শক্তি বনাই আছে আৰু আপুনি এইটোৰ পৰা মুক্ত আৰু সেইটো আপোনাৰ জীৱনৰ দাসত্ব এটা নহয়। আৰু আপুনি জানে কি, যদি আপুনি ইয়াৰ ওপৰত অধিক মন দিয়ে ই আচলতে আকৰ্ষণীয়। ইমান এটা বুজা হৈ থকাতকৈ আৰু এনেকুৱা কিবা যাৰ মাজে আমি পাৰ হ'ব নোৱাৰোঁ এইটো আচলতে আকৰ্ষণীয়। আৰু আপুনি ইচ্ছা কৰি চাবলৈ ঈশ্বৰে আপোনাক আপোনাৰ জীৱনত কি পৰৱৰ্তী বস্তু দিব বিজয় কৰিবলৈ। বচন 11:1 বাবে যদি চাই তেখেতে কৈছে সেইদৰেও তোমালোকে যীশুখ্ৰীষ্টত নিজক পাপৰ উদ্দেশ্যে মৰা কিন্তু ঈশ্বৰৰ উদ্দেশ্যে জীয়া বুলি গণ্য কৰা আৰু তেখেতৰ সৈতে ভাঙি নোযোৱা সম্বন্ধত যি থাকি গণ কৰা শব্দটোৱে বুজাইছে যে আপুনি কেনেকৈ ভাবে। গতিকে তেখেতে কয় আপুনি চিন্তা কৰা প্ৰয়োজন, আপুনি বিশ্বাস কৰা প্ৰয়োজন, আপুনি কোৱা প্ৰয়োজন মই পাপৰ প্ৰতি মৃত, মোৰ পাপৰ সৈতে সম্বন্ধ ভাঙি গৈছে, পাপৰ মোৰ ওপৰত কোনো অধিকাৰ নাই। সেইটো লাগিলে মদ খোৱা, জোৱা খেলা বা আন কিবা অভ্যাসেই হওক বা কিবা ধৰণৰ যৌন বিকৃতি বা যিয়ে নহওক কিয়, বেয়া খং, স্বাৰ্থপৰতা, আত্ম কেন্দ্ৰিক তালিকাখন সীমাহীন আৰু এনেকুৱা নহয় যে আমি ভুল নকৰোঁ। মই প্ৰত্যেকদিনে ভুল কৰোঁ, কিন্তু মই সেইবোৰ বস্তুৰ কথা কৈ আছোঁ মানুহে যিবোৰৰ দাসত্বত থাকে সেইবোৰ বস্তু যিবোৰ তেওঁলোকে মাত্ৰ কেতিয়াও। যদি প্ৰত্যেকটো সময়ত এজন মানুহে নিজৰ মতে একো কৰিব নোৱাৰে তেওঁলোকে খঙত পাগল আৰু মন বেয়া কৰিবই লাগিব। সেইটো দাসত্ব, মই তেতিয়াও কেতিয়াও মোৰ খং দেখাওঁ, কিন্তু মই আপোনাক কি কওঁ সেইটো এতিয়া বহুত কম আৰু বহুত দিনৰ মূৰত হয় আৰু আগতে মই খঙত পাগল হৈ আছিলোঁ। আন কোনোবাই মোৰ মতে চলিব পৰা এটাই উপায় আছিল যিটো আছিল মোৰ সকলোৰে পোৱাৰ ব্যৱস্থা কৰি দিয়া। আৰু আপুনি জানে নেকি মই স্বাৰ্থপৰতাৰ দাসত্বত আছিলোঁ আৰু মই বেয়া খঙৰ দাসত্বত আছিলোঁ, মই অধৈৰ্য হোৱাৰ দাসত্বত আছিলোঁ। আপুনি জানে মই কি কৰিবলগীয়া হৈছিলে, মই অধ্যয়ন কৰিছিলোঁ, মই বিশ্বাস কৰিবলগীয়া হৈছিলে যে আত্মাৰ ফলটো মোৰ ভিতৰত আছিলে আৰু মই বিশ্বাস কৰিবলগীয়া হৈছিল যে শান্তি আৰু সজগুণ মোৰ ভিতৰত আছিলে আৰু মই পবিত্ৰ আত্মাৰ সৈতে সহযোগ কৰিব লাগিব ইয়াক ঠিক ঠাক কৰি শেষ কৰিবলৈ। আৰু ই মোৰ মঙহৰ বাবে বৰ কষ্টকৰ, কিন্তু নিৰ্দেশনাবোৰ ইমানো কঠিন নহয় আৰু মই মাত্ৰ এয়াই কৰিব লাগে যে শিকিব লাগে যেতিয়া পবিত্ৰ আত্মাই মোক কয় মোক বন্ধ কৰা।
এতিয়া মই মাত্ৰ মুখখন বন্ধ কৰাৰ প্ৰয়োজন। বাৰু, সেইটোৱে মোৰ আত্মাৰ ভিতৰৰ খং কেতিয়াও নকমায়। কিয়? কাৰণ মোৰ মগহৰ এটা বেয়া অভ্যাস আছিলে। আপুনি যাতে এটা সৰু ল'ৰাই কেনেকৈ ব্যৱহাৰ কৰে যেতিয়া সিহঁতৰ এটা বেয়া অভ্যাস থাকে, সিহঁতে কেনেকুৱা কৰে যেতিয়া আপুনি সিহঁতৰ বলটো লৈ যায়, সিহঁতে কেনেকুৱা ব্যৱহাৰ কৰে যেতিয়া আপুনি সিহঁতক শান্ত কৰি ৰখা বস্তুটো লৈ লয়, আৰু সিহঁতে কেনেকৈ ব্যৱহাৰ কৰে যেতিয়া আপুনি ক'বলৈ আৰম্ভ কৰে যে বাথৰুমলৈ যাবলৈ ডাঙৰ মানুহৰ দৰে সৰু ল'ৰাৰ দৰে যোৱাটো বাদ দি। মই ইয়াৰ পৰা নাযাওঁ। মোক শান্ত কৰি ৰখা বস্তুটো লৈ লওক। আৰু আপুনি মাত্ৰ ভাবে যে তুমি কিমান দেৰি এনেকৈ চিঞৰি থাকিবা। আপুনি জানে নেকি আপুনি সেইটো সিহঁতক ঘূৰাই দিয়ে, আপুনি আকৌ সেই কৰিবলগীয়া নহ'ব। নহয় জানো, তেনেকুৱাই আমাৰ সৈতে হয়। প্ৰত্যেকবাৰ আমি আমাৰ মঙহৰ কথা মানি লওঁ আৰু আমি সেইখিনি আকৌ এবাৰ কৰিবলগীয়া হয়। বাদ দিয়ক, প্ৰভু প্ৰশংসা কৰক আৰু আমি এটা সপ্তাহত ইয়াৰ উন্নতি কৰিম। কওক, মই পাপৰ প্ৰতি মৃত? মোৰ পাপৰ সৈতে কোনো সম্বন্ধ নাই। মই পাপ কৰিব নিবিচাৰো। আৰু এতিয়া ইয়াত এটা ডাঙৰ আছে, মই পাপৰ প্ৰতি ভয়তো নহয়। চাওক, বহুত মানুহে সাৰ পায় আৰু বিচনাৰ প্ৰাণ আমাৰ আগতে তেখেতসকলে কি কৰিব তাক লৈ ভয়তোৰ হয়। মৰিয়াৰ সৈতে এটা সমস্যা আছে, মই আতংকিত, মই এইটো আকৌ কৰিম। এতিয়া ঘৰত কোনো নাছিলে, মই কৰা অভ্যস্ত আছিলোঁ যে মই সকলোৰে সৈতে মিলা মিছা কৰিব পাৰোঁ, কিন্তু সোনকালে বা পিছত আপুনি শিকিব লাগিব মানুহ থকাৰ সময়ত। ইয়াত এনেকুৱা কোনোবা আছেনে যি মই হোৱাৰ দৰে বেয়া? তেতিয়াহ'লে মই আশা কৰোঁ মোৰ জীৱনে আপোনালোকক আশা দিব। আৰু সমস্যাটো কি জানেনে, আমি শুদ্ধ কামটো কৰিবলৈ মনে ভাল পোৱালৈ ৰৈ থাকোঁ। মই আপোনালোকক সঁচা কথাটো কৈ আছোঁ, মই এইখিনি যোৱা দুবছৰ দেখিছোঁ আৰু মই এইখিনি দুবছৰ ধৰি প্ৰচাৰ কৰি আছোঁ যে আপুনি যিটো শুদ্ধ সেইটো তেতিয়াও কৰিবলৈ শিকিব লাগিব যেতিয়া আপুনি সেইটো কৰি বেয়া অনুভৱ কৰে, নাইবা আপুনি আপোনাৰ জীৱনত কেতিয়াও বিজয় নাপাব। আপুনি দান দিবলৈ মন যোৱালৈ ৰৈ থাকিব নোৱাৰে, আপুনি এটা আশীৰ্বাদ অনুভৱ কৰিবলৈ ৰৈ থাকিব নোৱাৰে, আপুনি ক্ষমা কৰিবলৈ মনে ভাল পোৱালৈ ৰৈ থাকিব নোৱাৰে, আপুনি দয়াবান হ'বলৈ মনে ভাল পোৱাবলৈ ৰ'ব নোৱাৰে, আপুনি অস্বাৰ্থপৰ হ'বলৈ মনে ভাল পোৱালৈ ৰ'ব নোৱাৰে। আপুনি মাত্ৰ ইয়াক কৰি দিয়ে আৰু আপুনি এইখিনি নিজৰ ক্ষমতা আৰু শক্তিৰে নকৰে, আপুনি এইটো পবিত্ৰ আত্মাৰ শক্তিৰ দ্বাৰা কৰে। আমি নতুন অভ্যাস গঢ়ি তোলোঁ, সকলোৱে কওক অভ্যাসবোৰ। মই আপোনালোকে ৰোমিয়াবিলাকৰ প্ৰতিপত্ৰ অধ্যায় 8 আৰু বচন 13 চোৱাটো বিচাৰোঁ। গতিকে আপুনি যদি মঙহৰ অনুসাৰে জীয়াই থাকে আপুনি নিশ্চয় মৰিব। আপোনালোকৰ কিমান জনে সেইটো দেখে যদি আপুনি মঙহৰ নিৰ্দেশ অনুসৰি জীয়াই? আৰু আপোনালোকৰ কিমান জনে জানে আপোনাৰ মঙহ এজন একনায়ক বুলি? যদি আপুনি মঙহৰ নিৰ্দেশ অনুসাৰে জীয়াই থাকে আপুনি নিশ্চয়কৈ মৰিব, কিন্তু যদি পবিত্ৰ আত্মাৰ শক্তিৰ দ্বাৰা আপুনি অভ্যস্ত হিচাপে বিস্তাৰিত বাইবেলখনে কয়। মই ভাবোঁ এইটো হয়তো একমাত্ৰ অনুবাদ যি এইখিনি উলিয়াই আনে, কিন্তু মই ইয়াক ভাল পাওঁ। কিন্তু যদি পবিত্ৰ আত্মাৰ শক্তিৰে আপুনি অভ্যস্তভাৱে শৰীৰৰ ছয়তানী কামবোৰ মৃত্যু লৈ আৰু নাইকিয়া কৰি আৰু মৃত কৰি আপুনি সঁচাই আৰু প্ৰকৃততে আৰু অকৃত্ৰিমভাৱে জীয়াই থাকিব পাৰে। আপুনি জানে আমি কেনেকৈ অভ্যাস গঢ়ি তোলোঁ? প্ৰথমতে মাত্ৰ মৌলিকভাৱে ঈশ্বৰৰ শক্তিৰ দ্বাৰা আৰু আমি শুদ্ধটো কৰিবলৈ নিৰ্বাচন কৰোঁ, আৰু ই যে এনেকুৱা অনুভূত নহওক কিয়, কিন্তু মাত্ৰ এইবাৰেই কৰাটো যথেষ্ট নহয়। আপুনি সেইটো নিৰ্বাচন আকৌ আৰু আকৌ আৰু আকৌ আৰু আকৌ আৰু কৰিব লাগিব। আৰু তেনেকুৱা হয়তো কেইবাৰমান কৰাৰ পাছত আপোনাৰ হয়তো নিৰ্ধাৰিত কিছুমান সময়ৰ পাছত ই এনেকুৱা দেখিব যে ই কাম কৰা নাই আৰু এইটো এনেকুৱা এটা পৰীক্ষা। হাই, কাৰণ ছয়তানে আপোনাক এনেকুৱা কৰিবলৈ দিব বিচাৰে আৰু এইটোৱে কাম কৰা নাই আৰু আপুনি হয়তো এইটো পাহৰাই ভাল আৰু এইটো বৰ কঠিন আৰু আপুনি একো ফলাফল পোৱা নাই। আপুনি মাত্ৰ কওক ছয়তান, মই এইটো কৰিম যেতিয়ালৈকেতো ভাগৰি নপৰ, আৰু আপুনি মাত্ৰ এইটো কৰিব আৰু আপুনি এইটো কৰিব আৰু এতিয়া হঠাৎ আপুনি ইয়ালৈ আহিব আৰু আপুনি যেন হয়তো এইটো ইমান কঠিন নহয়, যিমান কঠিন আগতে লাগিছিল আৰু তেতিয়া ই সহজ হৈ আহিলে, আৰু এতিয়া সোনকালে আপুনি এইটো কৰিবলৈ আৰম্ভ কৰিলে আৰু আপুনি এইটো কৰিবলৈ চেষ্টা কৰিব।
লগীয় নহয় আৰু আপুনি এই ক্ষেত্ৰত সম্পূৰ্ণ স্বাৰ্থপৰ আছিলে আৰু নিজৰ মাজতে সম্পূৰ্ণ সোমাই আছিলে। ৰবট, মোৰ বিষয়ে কি? মোৰ বিষয়ে কি? মোৰ বিষয়ে কি? সম্পূৰ্ণকৈ সেইটো বস্তুৰ ভিতৰত। আৰু এতিয়া আপুনি ইয়াতেই ক'ৰবাত, আৰু আপুনি ৰাতিপুৱা বিচনাৰ পৰা উঠে এনেকৈ ভাবি যে আপুনি আন কাৰোবাৰ বাবে কি কৰিব পাৰে, আৰু আপুনি ভাবে, আৰু আপুনি এনেকৈ ভাবে যে মোৰ বিচনাত এয়ানো কোন? কিন্তু আপুনি এইখিনি পাবলৈ সহি যাব লাগিব নহয় জানো? কোনোবাই মোক এটা ব্যায়ামৰ আহিলাৰে আশীৰ্বাদ কৰিছে অলপ আগতে। মোক কোনোবাই ব্যায়ামৰ আহিলাৰে আশীৰ্বাদ কৰিলে মই সেইটো বৰ ভাল পাওঁ। মই যেন ঠিক আছে, এইটো এটা ঈশ্বৰৰ বাণী নেকি? কাৰণ আপুনি জানে কি, মই মাত্ৰ এইটো কৰিবলৈ ভাল নাপাওঁ। মোৰ পতিদেৱে ব্যায়াম কৰিবলৈ ভাল পায়। আপুনি জানে কিয়? তেখেতে সেইখিনি কৰি আহিছে প্ৰত্যেক আনটো দিশত যেতিয়াৰ পৰা তেখেত 16 বছৰীয়া আছিলে। আৰু এইখিনি দেৱৰ জীৱনৰ বৰ ডাঙৰ অংশ এটা। মই বুজাইছোঁ তেখেতে ইয়াক ভাল পায়। তেখেতে যদি সেইখিনি নকৰে, তেখেতে অনুভৱ কৰে তেখেতে কিবা এটা হেৰুৱাইছে। আমিন, এতিয়া মই ব্যায়াম কৰোঁ আৰু মই কিছুমান কাম কৰোঁ যিবোৰে মোক সঁচাকৈ সহায় কৰে। কিন্তু মই জানো যে মই সেইটো কাৰণে এটা স্তৰলৈ আগবঢ়াই নিব লাগিব। গতিকে মই এইটো বস্তু পালোঁ আৰু মই ভাবিলোঁ ঠিক আছে, মই ইয়াক এটা চেষ্টা দিম। গতিকে মই সৰু ভিডিঅ' এটা চালোঁ। মই এজন ট্ৰেইনাৰৰ সৈতে অলপমান কাম কৰিছিলোঁ আৰু সেইটো বেছিদিন নিটিকিলে। কিন্তু যেতিয়া মই তেখেতৰ সৈতে কাম কৰি আছিলোঁ, মই এটা কথা গম পাইছিলোঁ আৰু তেখেতে মোক কৈছিলে বহুতৰ মাজত যে যেতিয়া আপুনি এই ব্যায়ামবোৰ কৰা আৰম্ভ কৰিব, আপুনি এনেকুৱা অনুভৱ কৰিব যে আপুনি সেইবোৰ কৰিব নোৱাৰে। তেখেতে কৈছিলে আপোনাৰ শৰীৰটোৱে নাজানে সেইখিনি কেনেকৈ কৰিব লাগে, সেইখিনি কৰিবও নিবিচাৰে। আৰু এনেকুৱা নহয় যে সঁচাকৈ আপোনাৰ শৰীৰৰ সেইখিনি কৰাৰ শক্তি নাই। আপোনাৰ সংগবোৰক সেইখিনি কেনেকৈ কৰিব লাগে তাৰ ট্ৰেইনিং দিব লাগিব, আৰু আপুনি এইখিনি বাৰে বাৰে কৰিব লাগিব, আৰু তাৰপাছত আপুনি সেইখিনি যিমানেই কৰিব সেইটো আপোনাৰ সৈতে প্ৰগ্ৰেম হৈ পৰিব, আৰু আপোনাৰ শৰীৰে আচলতে আপোনাৰ সৈতে সহযোগ কৰা আৰম্ভ কৰিব। কিন্তু পুনৰাবৃত্তিয়েহে আপোনাৰ শৰীৰক শিকাই কেনেকৈ কৰা হয়। ঠিক আছে, গতিকে এতিয়া এইটো বস্তু ঠিককৈ কৰিবলৈ 4টা বস্তু আপুনি একেলগে কৰিব লাগিব। আৰম্ভণি কৰিবলৈ আপুনি মূৰটো থিয়কৈ আৰু নিম্নাংগ কুচাই বহিব লাগিব। ঠিক আছে, সেই গোটেইবোৰৰ ভিতৰত চালনা। ঠিক আছে, কিন্তু মই সেই ভিডিঅ'টো চাই আছোঁ আৰু মই ভাবিছিলোঁ সেইটো ধুনীয়া আৰু মই সেইটো কৰিব পাৰিম। মই সেইটো কৰিলোঁ, সেইটো ঠিক আছে। এতিয়া তেখেতসকলে কৈছিলে এতিয়া আপুনি যেতিয়া স্ক্ৰীণত সৰু কাৰ চিহ্ন দেখিব, যদি চিহ্নকেইডাল এইফালে গৈছে আপুনি ঠেলিব। আৰু এতিয়া মই যেন আৰু ঠেলিব আৰু টানিবলৈ চেষ্টা কৰিছোঁ মই, আৰু মই ইয়াৰ বাকীখিনি কৰিবলৈ পাহৰি গৈছোঁ। আৰু তাৰপাছত এনেদৰে তেখেতসকলে উশাহ লোৱাৰ হাতটো লৈ গ'ল। আৰু এতিয়া আপুনি উশাহ ল'ব লাগিব, যেতিয়া আপুনি এনেধৰণে যায় উশাহ লওক আৰু এনেকৈ যাওক, উশাহ এৰি দিয়ক। গতিকে এতিয়া মই উশাহ লোৱাৰ চেষ্টা কৰিছোঁ আৰু মই ঠেলা আৰু টনাৰ কথাটো পাহৰি পেলালোঁ। এনেদৰে আৰু মোৰ কিছু এটা সপ্তাহ গৈছিলে। মোক আপোনাক ক'বলৈ দিয়ক, কিন্তু আপুনি জানে কি, মই প্ৰথম দিনৰ ব্যায়ামখিনি কৰিছিলোঁ আৰু দ্বিতীয় ৰাতিপুৱা মই ইমান অসুখী আছিলোঁ যে মই কেনেবাকৈহে থিয় হৈছিলোঁ। কিন্তু চাওক, মই জানো যে মই যদি এইখিনি পালন কৰোঁ বা আপুনি যিয়ে নিৰ্বাচিত নকৰক কিয়, এইটো এখন বাইক হ'ব পাৰে, এইটো খোজকঢ়া হ'ব পাৰে, এইটো মুকলি ব্যায়াম হ'ব পাৰে, আৰু মই এইবোৰ যিয়েই নহওক কিয় বিক্ৰী কৰিব বিচৰা নাই। মই কিয় নাজানো মই কি হয় এতিয়ালৈকে, এইটো মাত্ৰ এনেকুৱা কিবা এটা মই ভাবোঁ হয়তো মই কৰিব পাৰোঁ, আৰু মই সেইটো ৰাস্তাটো লৈ ঘূৰিব পাৰোঁ, আৰু মই তাক চলাব পাৰোঁ, মই এইখিনি কৰিব পাৰোঁ, আৰু মই পাৰোঁ। ই হয়তো অলপ সময় ল'ব, যদিও মই যি সিদ্ধান্ত ল'লোঁ সেয়া হ'ল মই প্ৰথমতে চালনাৰ ভাগটো ল'ম, আৰু উশাহৰ বিষয়ে মই পাহৰি যাম, আৰু ঠেলা মৰা আৰু টনাৰ বিষয়ে পাহৰি যাম, আৰু মুখৰখিনি পাহৰিম। ইয়াত আৰু বহুতো আছে আৰু মই আপোনালোকক সহজ ভাগটোহে দেখাইছোঁ। আৰু তাৰপাছত মই ভাবিছিলোঁ যেতিয়া মই সেইখিনি সঁচাকৈ ভাল কৰিম, কাৰণ মই তৃতীয়বাৰ এইখিনি কৰাৰ পাছত মন কৰিছিলোঁ এইটো যেন এনেকুৱা ধৰণৰ হয়, কাৰণ মই এইখিনি পাবলৈ আৰম্ভ কৰিছোঁ। আৰু তাৰপাছত মই উশাহৰ ওপৰত কাম কৰিম, আৰু তাৰপাছত মই উশাহৰ ওপৰত কাম কৰিম, আৰু তাৰপাছত মই উশাহ লোৱা আৰু এৰি দিয়াটো যোগ দিম, আৰু এই খেলিমেলিত মই পৰোঁ সেই বিষয়ে। আৰু যেতিয়া মই উশাহ ল'ব লাগে মই সদায় উশাহ এৰি দিওঁ।
আর যেটা উখা এড়ি দিব লাগে উখা ল। আপনি জানে বেশিবা সময় মানে কি করো মানে উখা লোলে পাহরি যাও যেটা মানে এইখানে করবলে চেষ্টা করো মানে যাও আর তারপর অতি সোনকালে ভাবিলে ল ও উখা এড়ি দিয়া চুক্তি হল হার নামানিবা আর এড়ি নিদিবা মাত্র এই কারণে যে ই সহজ যেন ভাব নহয় যিয়ে নহোক কিয় দান দিয়াটো সহজ যেন ভাব নহব পাৰে আপোনাৰ বাবে আনক টানকৈ কোৱাটো সহজ নহব পাৰে এইবোৰ মানুহ এনেকুৱা যে তেখেতসকলে সহজাত দৃঢ় কথনৰ আৰু সহজাত উৎসাহ হওক আৰু সেইখিনি মাত্ৰ তেখেতসকলৰ পৰা ওলাই আহে কিন্তু আকৌ এনেকুৱা মানুহ আছে যাৰ বাবে মানুহৰ প্ৰশংসা কৰাটো টান কথা আৰু তেখেতসকলে সেইখিনি কৰিবলৈ আমোদ পায় কিন্তু আপুনি জানে কি আপুনি ইয়াৰ বিষয়ে ভাল অনুভৱ কৰিব নালাগে বাইবেলখনে এইখিনি কৰিবলৈ কৈছে গতিকে আপুনি কাৰোবাৰ ফালে চায় আৰু আপুনি ভাবে যে তেখেতৰ চুলিখিনি বৰ মৰম লগা আৰু তেতিয়া আপুনি কি কৰিব যে নিজক নিয়ন্ত্ৰিত কৰিব আৰু তালৈ যাবলৈ আৰু আপোনাৰ মুখখন খুলি ক'ব যে আপোনাৰ চুলিখিনি সঁচাকৈয়ে ধুনীয়া দেখাইছে আৰু সেইটোৱে সঁচাকৈ মানে নাৰাখে আপুনি কেনেকুৱা অনুভৱ কৰিছে আৰু আপুনি ঈশ্বৰৰ প্ৰতি কৃতজ্ঞ হৈ আছে আৰু আপুনি নিজক ট্ৰেইনিং দিছে এটা নতুন জীৱন দিয়াবলৈ আৰু অতি সোনকালে এইটো আপোনাৰ বাবে ইমান সহজ হৈ পৰিব যে আপুনি সাৰ পাই উঠাৰ পৰা আৰু গোটেই দিনটো মানুহক উৎসাহ জনোৱাৰ বাহিৰে আন একো কথাৰ ভাবিবই নোৱাৰে আৰু মই আপোনাক কিবা এটা ক'মনে যে পৃথিৱীৰ আন মানুহে যি ধৰণে জীৱন দিয়ে তাতকৈ আমি জীৱন আশা কৰা জীৱনটো ইমান বেলেগ আৰু গীৰ্জাঘৰ আমি ইমান সাৱধান হ'ব লাগে যে আমি মাত্ৰ গীৰ্জাঘৰলৈ নাযাওঁ আৰু পৃথিৱীৰ বাকী মানুহবোৰৰ দৰে নহওঁ আৰু এখন নাম ফলক নলওঁ আৰু এইটো টেপ ৰেকৰ্ডাৰ নহয় আৰু এটা যিকোনো পিন নহয় দুমুখীয়া কাণফুলি নলওঁ আপুনি যদি ইচ্ছা কৰে অলপ সময়ৰ বাবে ৰমিয়াবিলাকৰ প্ৰতি পত্ৰ ছয় লৈ ঘূৰি যোৱা হওক আৰু মই মোৰ কথাখিনি বুজাব পাৰিছোঁ নে মই বিচাৰোঁ আমি দুটা ধৰ্ম লিপিৰ ওপৰত চকু ফুৰাবলৈ যদি মই যিটো আপোনালোকলৈ পঢ়ি শুনাব বিচাৰোঁ সেইটো বিচাৰি পাওঁ বচন চাৰি এটাকে পিতৃৰ দ্বাৰাই যেনেকৈ খ্ৰীষ্টক মৃতবিলাকৰ মাজৰ পৰা তোলা হ'ল তেনেকৈ আমিও যে জীৱনৰ নতুনতাত চালোঁ আৰু এইকাৰণে বেপ্টিষ্মৰ দ্বাৰাই কেনেৰে সৈতে মৃত্যুৰ উদ্দেশ্যে মৈদামত থোৱা হ'লোঁ আৰু যেনেকৈতো গুৰুত্বপূৰ্ণ কাৰণ ই আমাক কৈ আছে কিয় যীশুৱে সেইবোৰৰ মাজেৰে পাৰ হৈছিল আৰু আমাক অনুমতি দিছিল আৰু ইয়াৰ অংশ ল'বলৈ আদি পুস্তক 24:40 আব্ৰাহামে অভ্যাসহত ঈশ্বৰৰ উপস্থিতিত খোজকাঢ়িছিল গীতমালা 1:2 দাউদে কৈছিল তেখেতে ঈশ্বৰৰ আইনত আনন্দিত আৰু অভ্যাসবশত তেখেতে ইয়াৰ ওপৰত দিন আৰু ৰাতি কাম কৰিব লাগিছিল জোহনে লিখা শুভবাৰ্তা 6 তেখেতসকলে কৈছিল আমি ঈশ্বৰৰ কামবোৰৰ ওপৰত অভ্যাসবশত কাম কৰাৰ বাবে কি কৰিব পাৰোঁ এবাৰ কিবা এটা ভাল কৰা আমি গোটেই জীৱন কৰি অহা ভুল কামবোৰক ঠিক কৰি নিদি আৰু আমাৰ পৃথিৱীত যদি অপতৃণ ভৰি আছে কেইডালমান ভাল বীজ তাৰ মাজত পেলাই দিলে সি অপতৃণখিনিক ধৰি ৰাখিব নোৱাৰে কিন্তু আমি যদি অভ্যাস গঢ়ি তোলোঁ আৰু আমি যদি কওঁ মই নতুন অভ্যাস গঢ়ি তুলিম আৰু মই নতুন জীৱনটো কেনেকৈ জীয়াব লাগে শিকিম সেইখিনিক আপোনাৰ ওপৰত বুজা হ'বলৈ নিদিব সেইখিনি কামোদজনক ভ্ৰমণ বনাই লওক আৰু মই মোৰ ঈশ্বৰৰ সৈতে খোজক লৈ উৎকণ্ঠিত আৰু আপোনাৰ সৈতে সৎ হ'বলৈ হ'লে যদি ঈশ্বৰে মোৰ সৈতে কিবা এটা বিষয়ত মোকাবিলা নকৰাকৈ বহুত দূৰ যাবলগীয়া হয় মই আমনি পাবলৈ আৰম্ভ কৰা আৰু মই এই প্ৰক্ৰিয়াটো এতিয়া ভাল পাওঁ আৰু মই ভাল পাওঁ মোৰ টেবুলত থকা কিবা এটা যিটোৰ বিষয়ে মই জানো ঈশ্বৰে মোক এই বিষয়ত অলপ বেছি ভালকৈ কৰিবলৈ দিব মই ভাবোঁ এইটো খ্ৰীষ্টিয়ান হোৱাৰ উৎকণ্ঠাৰ এটা অংশ হ'ব লাগে সদায় উন্নতি কৰিব বিচৰা আৰু সদায় ঈশ্বৰক এটা বেছি উন্নতৰ ওপৰত দেখুৱাব বিচৰাটো আটাইতকৈ ডাঙৰ বিমত্ব হ'ব পাৰে আপুনি সন্তুষ্ট হৈ যোৱাটো বাৰু আপুনি জানে মোৰ বিৰাট মহান প্ৰাৰ্থনা কৰাৰ জীৱন নাই কিন্তু মই সন্তুষ্ট মই বাইবেলখন ইমান ভালকৈ নাজানো কিন্তু মোৰ প্ৰচাৰকজনে জানে মই সন্তুষ্ট নহয় চাওক ভোকাটোৰ হওক আত্মিকভাৱে ভোকাটোৰ হওক ঈশ্বৰৰ বাবে ভোকাটোৰ হওক পবিত্ৰতাৰ বাবে ভোকাটোৰ হওক নৈতিকতাৰ বাবে ভোকাটোৰ হওক আত্মাৰ বাবে ভোকাটোৰ হওক পলে ৰমিয়াবিলাকৰ প্ৰতিপত্ৰ 7:15 আৰম্ভ কৰি বচনকেইটাত এইখিনিৰ মাজেৰে গৈছে তেখেতে কৈছে মই নিজক বুজি নাপাওঁ মই যিবোৰ বস্তু কৰিব বিচাৰোঁ নকৰোঁ মই যিবোৰ বস্তু কৰিব নিবিচাৰোঁ মই সদায় কৰি আছোঁ আমি সেইসকলে পঢ়িব পাৰোঁ আৰু ক'ব পাৰোঁ
আমি সকলোৱে ইয়াৰ মাজেৰে পাৰ হওঁ, আমাৰ প্ৰত্যেকজনে ইয়াৰ মাজেৰে পাৰ হয়। আৰু আপুনি যেতিয়া আকৌ জন্ম লয়, আপুনি এখন নতুন হৃদয় পায়, এটা নতুন আত্মা পায়, আৰু সেইটোৰে ভাল বস্তু আপোনাৰ ভিতৰত ভৰাই দিয়া হয় আৰু আপুনি নতুন ইচ্ছাবোৰ পায়। গতিকে আপুনি এই ভাল বস্তুবোৰ কৰিব বিচাৰে, কিন্তু যেতিয়া আপুনি এইবোৰ নকৰে আৰু তেতিয়া সোনকালে বা দেৰিকৈ আপুনি কয় মোৰ সমস্যাটো কি, মোৰ হাতে কি ভুল হৈ আছে, মই সেইটোৱে কৰিব বিচাৰোঁ যিটো শুদ্ধ। পলে সেই একেখিনিৰ মাজেৰে পাৰ হৈছিলে। আমাৰ মৰমৰ দূত পল, যিজনে নতুন নিয়মৰ দুই তৃতীয়াংশ পাইছিলে পোন প্ৰকাশৰ দ্বাৰা, আৰু তেখেতো এইখিনিৰ মাজেৰে গৈছিলে। যিখিনিৰ মাজেৰে আমি যাওঁ আৰু তেখেতে কৈছিলে মোৰ হাতে ভুলটো ক'ত, মই সেইখিনি কৰিব বিচাৰোঁ যিখিনি শুদ্ধ, কিন্তু মই যিটো শুদ্ধ সেইটো নকৰোঁ। তাৰপিছত তেখেতে আকৌ কৈছিলে আৰু বচন ওঠৰত কৈছে মই ইয়াৰ এটা অংশ বাদ দিব লাগিব, কাৰণ মই বহুতখিনি ব্যাখ্যা কৰিবলগীয়া হ'ল হয় আৰু এতিয়া সেইখিনি কৰাৰ সময় নাই। তেখেতে কৈছিলে মই জানো মোৰ মাজত একো ভাল বস্তু বাস নকৰে, মানে মোৰ মঙহত একো ভাল বস্তুৱে বাস নকৰে, আপোনাৰ মঙহতো একো ভাল বস্তুৱে বাস নকৰে, কিন্তু আপোনাৰ আত্মাত কিবা এটা ভাল আছে আৰু সেইকাৰণে আপুনি ক'ব পাৰে মোক ঈশ্বৰৰ বাবে শুদ্ধ কৰা হৈছে, মোৰ ঈশ্বৰৰ সৈতে থিয় হোৱাৰ এটা অধিকাৰ আছে, নৈতিকতা আপোনাৰ আত্মাৰ মাজত ভৰাই দিয়া হৈছে, আপুনি ঈশ্বৰৰ সৈতে শুদ্ধ, আৰু কাৰণ আপোনাক ঈশ্বৰৰ সৈতে শুদ্ধ কৰা হৈছে আপুনি লাহে লাহে শিকিব পাৰিব যিটো শুদ্ধ তাক কৰিবলৈ। আমাৰ যদি নৈতিকতা নাথাকে ঈশ্বৰে আমাক কেনেকৈ শুদ্ধ কামটো কৰিবলৈ ক'ব, আৰু সেইটো মোৰ বাবে কাৰোবাক ঘেঁহু চেনি তেল বা এটা অ'ভেন নিদিয়াকৈ কেক এটা বনাবলৈ কোৱাৰ দৰে হ'ব। ঈশ্বৰে আমাক যি কৰিবলৈ কৈছে তাৰ বাবে যিখিনি প্ৰয়োজন সেইখিনি দিছে। সকলে চৰি কওক, মোৰ যিখিনি প্ৰয়োজন সেইখিনি আছে। আপুনি যদি কেতিয়াবা সঁচাকৈ এই সত্যটো বুজি লয় আৰু ইয়াক বিশ্বাস কৰে মোৰ যিখিনি প্ৰয়োজন সেইখিনি আছে, এইখিনি মোৰ মাজত আছে, পবিত্ৰ আত্মাৰ শক্তিখিনি মোৰ মাজত আছে, শ্ৰেষ্ঠতা মোৰ মাজত আছে, মৰম মোৰ মাজত আছে, উৎসাহ মোৰ মাজত আছে, এইখিনি মোৰ মাজত আছে, আৰু মই মোৰ বাকীখিনি জীৱন পবিত্ৰ আত্মাৰ সৈতে মোৰ একেবাৰে ভিতৰৰ পৰা ইয়ালৈ নিয়াবলৈ আনিবৰ বাবে ব্যৱহাৰ কৰিম, য'ত ই আন মানুহৰ বাবে এটা আশীৰ্বাদ হৈ পৰিব। মই আপোনালোকক জনাওঁ যে সদায় এটা নতুন অভ্যাস গঢ়ি তোলাটো ইমান সহজ কথা নহয়, কিন্তু মই আপোনালোকক উৎসাহ জনাওঁ যে কেতিয়াও হাৰ নামানিব আৰু এৰি নিদিব। আপোনালোকে যদি এইটো চেষ্টা কৰে আৰু যদি আপোনালোকে এইটো কয় যে মই বন্ধ নকৰোঁ আৰু এৰি নিদিওঁ, আপুনি নিশ্চয় জীৱনত বিজয় লাভ কৰিব। ঈশ্বৰ আপোনাৰ ফালে আছে, আপুনি আপোনাৰ ভাগৰখিনি কৰক, তেওঁ আপোনাৰ ভাগৰখিনি কৰিব। জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব 14টা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচোৰ্চেছ, ট্ৰেভেল স্কেল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক, এয়াইটো সময় জীৱন উপভোগ কৰাৰ।